নমস্কাৰ আপুনি চাই আছে দ্রুত সংবাদ বজালীৰ ধুমাৰপুৰৰ নিখা ভয়ংকৰ ঘটনা মাতৃৰ সন্মুখতে যুৱকক হত্যা কৰিলে দুটাকৈ দুৰ্বৃত্তই দুৰ্বৃত্তৰ আক্ৰমণত মৃত্যু ইব্ৰাহিম আলী নামৰ যুৱকজনৰ দুৰ্বৃত্তৰ আক্ৰমণত যুৱকজনৰ মাতৃ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত নিজৰ ঘৰৰ সমীপতে দুৰ্বৃত্তৰ আক্ৰমণত মৃত্যু যুৱকজনৰ রাজ্যের অন্যান্য প্রান্তর লগতে নদীদ্বীপ মাজুলীতে ভয়ঙ্কর রূপ লৈছে বানপানীয়ে কমলাবাড়ী গোয়ালগাঁও মথাউরী যুগনিধারীত মথাউরী সিগি অর্ধশতাধিক গাঁও প্লাবিত মথাউরী সিগা অংশ থকা চারিটা পরিয়ালৰ ঘর সম্পূর্ণরূপে উটুয়াই নিছে বানে প্রতিকূল বতৰৰ বাবে পশ্চিম কার্বি আংলং আর ডিমা হাসাউত রেড এলার্ট জারি রাজ্যের নখন জিলাত অরেঞ্জ এলার্ট দিয়া হৈছে আনহাতে বাইশখন জিলাত জারি করা হৈছে ইয়েলো এলার্ট অসমসহ উত্তর পূবত পুনৰ পাঁচ দিনলৈকে বৰষুণৰ আগজাননী রাজ্যের অন্যান্য প্রান্তর গুয়াহাটীতো বাড়িছে ব্রহ্মপুত্রর জলস্তর গুয়াহাটীতো বিপদসীমা অতিক্রম করেছে ব্রহ্মপুত্রর পানিয়ে প্রতি ঘণ্টা বৃদ্ধি হয়ে আছে ব্রহ্মপুত্রর পানি বানর কাজিরঙা রাষ্ট্রীয় ঘাইপথত ট্রাক চলাচলত নিষেধাজ্ঞা উত্তর হয়ে ডিব্রুগড় যাব লাগিব ট্রাক ব্যক্তিগত বাহন আর নাইট সুপারক আধা ঘণ্টার মূরে মূরে আরক্ষী এসকোর্ট দি পার করাব কাজিরঙা বন্যপ্রাণী সুরক্ষার বাবে কাজিরঙাত প্রতি ঘণ্টা ত্রিশ কিলোমিটার গতিবেগ চলাব লাগিব বাহন স্বাগতম স্টুডিওত মই পাপৰি ডিব্ৰুগড়ৰ ব্ৰহ্মপুত্ৰ চাপৰিত আবদ্ধ মাছমৰীয়া দলক উদ্ধাৰ হেলিকপ্টাৰেৰে বায়ুসেনাই উদ্ধাৰ কৰিলে তেৰগৰাকী মাছমৰীয়াক তিনিদিনে ব্ৰহ্মপুত্ৰ চাপৰিত আবদ্ধ হৈ আছিল দলটো মাছমৰীয়াৰ দলটোক উদ্ধাৰ কৰি মোহনবাৰী বায়ুসেনাৰ শিবিৰলৈ লৈ যায় বায়ুসেনাই সোমবাৰে এছ ডি আৰ এফ বাহিনীয়ে উদ্ধাৰৰ চেষ্টা কৰিও বিফল হৈছিল ব্ৰহ্মপুত্ৰৰ প্ৰবল পানীৰ সোঁতৰ বাবে ঘূৰি আহিছিল এছ ডি আৰ এফ বাহিনী আজি পুৱা দলটোক উদ্ধাৰ কৰে বায়ুসেনা নেৰানেপেৰা বৰষুণৰ ফলত ৰাজ্যৰ বান পৰিস্থিতি ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বানৰ কবলত পৰিছে ৰাজ্যৰ ঊনৈছখন জিলাৰ এহেজাৰ দুশ পঁয়সত্তৰখন গাঁও বাসত্তৰটা আশ্ৰয় শিবিৰত আছে আঠ হাজাৰ এশ বিৰাল্লিছজন বানাক্ৰান্ত আশ্ৰয় শিবিৰত আছে তিনি হাজাৰ তিনিশ এষষ্ঠিজন পুৰুষ দুহেজাৰ আঠশ আঠষষ্ঠিগৰাকী মহিলা কৰিমগঞ্জত সৰ্বাধিক দুহেজাৰ দুশ চৌৰাল্লিছজন লোক আছে আশ্ৰয় শিবিৰত মাজুলীত বানপীড়িতৰ কাষত বিধায়ক ভুৱন গাম যুগুনিধাৰী চিঙা মথাউৰী পৰিদৰ্শন কৰি কৰ্তব্যত গাফিলতি কৰা কৰ্মচাৰীৰ বিৰুদ্ধে তেওঁ সৰব হৈ পৰিছে আৰু মন্ত্ৰী পীযুষ হাজৰিকাক অভিযোগ দিয়াৰ প্ৰতিশ্ৰুতি দিছে মাজুলীবাসীক কৰ্ণাটক লৈ উদ্বিগ্ন মৌলানা বদৰুদ্দিন আজমল ৰাজ্যৰ বান বিধ্বস্ত অঞ্চলত সহায় আগবঢ়াবলৈ আহ্বান এ আই ডি এফৰ দলৰ পাঁচগৰাকী বিধায়কক বিপদৰ সময়ত ৰাজনীতি এৰি সকলোকে বানপীড়িতক সহায়ৰ আহ্বান জনালে মৌলানা বদৰুদ্দিন আজমলে ক্ৰমে জটিল হৈ পৰিছে কাজিৰঙাৰ বান পৰিস্থিতি কাজিৰঙাৰ ৰাষ্ট্ৰবিদ্যান আৰু ব্ৰাক্ষ সংৰক্ষিত বনাঞ্চলৰ দুশ তেইছটা বন শিবিৰৰ ভিতৰত বানে প্লাৱিত কৰিছে পঁচানব্বৈটা বন শিবিৰ এলেকা ইপিনে কাজিৰঙাত যান বাহন চলাচলৰ ক্ষেত্ৰতো প্ৰশাসনে জাৰি কৰিছে নিষেধাজ্ঞা গধুৰ যান বাহন কাজিৰঙাৰ মাজেৰে চলাচল বন্ধ কৰিছে প্ৰশাসনে আনহাতে ব্যক্তিগত আৰু যাত্ৰীবাহী বাছসমূহ প্ৰতি ঘণ্টাত ত্ৰিশ কিলোমিটাৰ গতিবেগত চলাচল কৰিবলৈ অনুমতি প্ৰদান কৰিছে উদ্যান কৰ্তৃপক্ষই রাজ্যের অন্যান্য প্রান্তর গুয়াহাটীতো বাড়িছে ব্রহ্মপুত্রর জলস্তর গুয়াহাটীতো বিপদ সীমা অতিক্রম করেছে ব্রহ্মপুত্রর জলপৃষ্ঠয় প্রতি ঘণ্টাত বৃদ্ধি পাইছে ব্রহ্মপুত্রর পানি ইফালে ব্রহ্মপুত্রর জলস্তর বৃদ্ধি হওয়া ধরলে পানি সুমাইছে গুয়াহাটী মহানগরীর ফলত বন্ধ করা হয়েছে শান্তিপুরের স্লুইস গেট ধাৰাষাৰ বৰষুণৰ ফলত উফন্দি উঠিছে দুধ নৈৰ জলস্তৰ ফেনে ফুটুকাৰে বাঢ়িছে পানী নৈৰ পানী বৃদ্ধি হোৱাত আতংকিত হৈ পৰিছে নৈপৰীয়া ৰাইজ ইফালে নৈৰ জলস্তৰ বৃদ্ধি হোৱাৰ পিছতে দুধ নৈ চিলুক সংযোগী এটি পকী পথলৈ ভাবুকি আনিছে পথৰ কাষৰ মাটি ইতিমধ্যে ফাট মেলিছে শোণিতপুৰৰ বৰচলাতো ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে লৈছে সংহাৰীটো বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত আঠখনতকৈ অধিক গাঁও বানৰ কবলত পৰিছে ব্ৰহ্মপুত্ৰ নদীৰ বাঢ়নী পানীয়ে প্লাৱিত কৰিছে অঞ্চলটোৰ বচাশিমলু চিতলমাৰী তিলাবস্তি তিনি নং চিলামাৰীৰ লগতে কেইবা হেক্টৰ ভূমি বচাশিমলুৰ এটা পথ সম্পূৰ্ণৰূপে বিধ্বস্ত হোৱাত পথৰ ওপৰে পানী বাগৰিছে যাৰ ফলত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে যাতায়াত ব্যৱস্থা ইপিনে অঞ্চলটোৰ বান পৰিস্থিতি বুজ ল'বলৈ শোণিতপুৰ জিলা প্ৰশাসন এতিয়ালৈকে উপস্থিত নোহোৱাত অসন্তুষ্টি প্ৰকাশ কৰিছে বানপীড়িত ৰাজ্যৰ অন্যান্য প্ৰান্তৰ গহপুৰতো ভয়ংকৰ বান পৰিস্থিতি গহপুৰৰ বাকৰি দলনিৰ কৰ্টেল গাঁৱত নাওসহ বানত ডুবিল এজন যুৱক সন্ধানহীন যুৱকজনৰ নাম হৈছে সুনীল প্ৰধান চুবুৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশ আৰু ৰাজ্যখনত হোৱা মুষলধাৰ বৰষুণৰ ফলত ৰঙাপৰাৰ একাংশ ঠাইত সৃষ্টি হৈছে বানৰ নিশাৰে পৰা হোৱা বৰষুণৰ ফলত ৰঙাপৰাৰ উৰহি লগা মাইনাও শ্ৰী সংযোগী পথৰ ওপৰেদি প্ৰবল সোঁতত পানী বাগৰিবলৈ ধৰাত এতিয়া শংকিত হৈ পৰিছে ৰাইজ
পথছোৱাত থকা পকীৰ কালভাৰ্টৰ ওপৰেদি পানী বাগৰাৰ ফলত যাতায়াত ব্যৱস্থা সম্পূৰ্ণভাৱে বন্ধ হৈ পৰিছে। প্ৰত্যেক বছৰে উৰহি লগাত থকা পকী কালভাৰ্টৰ ওপৰেদি পানী বাগৰি ক্ষতি সাধন কৰাৰ লগতে পথৰ এটা অংশ বাঢ়নি পানী খহাই লৈ যায়, যাৰ ফলত ৰাইজ আৰু ছাত্ৰ ছাত্ৰীসকলে যাতায়াতৰ নামত এতিয়া চৰম দুৰ্ভোগ ভুগিবলগীয়া হৈছে। গজালি ধুমাৰপুৰত নিশাৰ ভাগত এক ভয়ংকৰ ঘটনা সংঘটিত হয়। মাতৃৰ সন্মুখতে যুৱকক হত্যা কৰে দুই দুৰ্বৃত্তই। দুৰ্বৃত্তৰ আক্ৰমণত মৃত্যু হয় ইব্ৰাহিম আলী নামৰ যুৱকজন। দুৰ্বৃত্তৰ আক্ৰমণত যুৱকজনৰ মাতৃও গুৰুতৰভাৱে আহত হয়। নিজ ঘৰৰ সমীপতে দুৰ্বৃত্তৰ আক্ৰমণত মৃত্যু হয় যুৱকজনৰ। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে নদীদ্বীপ মাজুলীতো বানৰ ভয়ংকৰ ৰূপ। মাজুলীৰ গুণিধাৰীত মঠাউৰি ছিঙি অৰ্ধশতাধিক গাঁও প্লাৱিত হৈছে। মঠাউৰি ছিগা অংশত থকা চাৰিটা পৰিয়ালৰ বাসগৃহ সম্পূৰ্ণৰূপে উটুৱাই নিয়ে বানে, ফলত হাহাকাৰ সৃষ্টি হৈছে জুগুনিবাৰীত। প্ৰতিকূল বতৰৰ বাবে পশ্চিম কাৰ্বি আংলং আৰু ডিমা হাছাওত ৰেড এলাৰ্ট জাৰি কৰা হৈছে। ৰাজ্যৰ 9 জিলাত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে। আনহাতে 22 জিলাত য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে। অসমসহ উত্তৰ পূবৰ পুনৰ 5 দিনলৈ বৰষুণৰ আগজাননী। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে গুৱাহাটীতো বাঢ়িছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। গুৱাহাটীতো বিপদসীমা অতিক্ৰম কৰিছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠই। প্ৰতি ঘণ্টাত বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ পানী। পুনৰ ভাগিল কলিয়াবৰা হাতীমৰা মথাউৰি। স্লুইচ গেটৰ কাষতে ছিগিল মথাউৰিৰ এটা অংশ কলঙলৈ হুৰা হুৰে সোমাইছে পানী। মথাউৰিটো ছিঙাত মধ্য অসমত ভয়ংকৰ বানপানীৰ ভাবুকি সৃষ্টি হৈছে। ইপিনে ছবছৰৰ পূৰ্বে 2017ৰ 12 আগষ্টৰ নিশা ভাঙিছিল হাতীমৰাৰ মথাউৰিত। মথাউৰি ভঙাৰ ফলত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল মধ্য অসমত। প্ৰায় 3.5 কিলোমিটাৰ দৈৰ্ঘ্যৰ হাতীমৰা মথাউৰি কলঙৰ মুখত নিৰ্মাণ কৰা হৈছিলে মথাউৰিটো। হাতীমৰা আৰু কুকুৰাকটা পাহাৰ সংযোগী হাতীমৰা এই মথাউৰিটো। ৰাজ্য চৰকাৰৰ জলসম্পদ বিভাগৰ হেমাহিৰ বাবে ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীৰ ফলত মহানগৰীৰ ধাৰাপুৰৰ ব্ৰহ্মপুত্ৰ দীপৰ বিল সংযোগী খানা নদীৰ স্লুইচ গেটৰ পথত বৃহৎ খৰা খহনীয়াৰ সৃষ্টি হৈছে, যাক লৈ এতিয়া শংকিত হৈ পৰিছে পূব ধাৰাপুৰ, খানামুখ, লংকেশ্বৰ, গাড়ীগাঁও আদি অঞ্চলৰ ৰাইজ। মৰিয়নীত গেছ পৰিবাহী পাইপৰ পৰা অহৰহ গেছ নিৰ্গত হৈছে। যোৰহাট মৰিয়নী ঘাইপথৰ দকলিঙাত এই ঘটনা সংঘটিত হৈছে। আতংকিত স্থানীয় ৰাইজ কুঁৱাৰ পৰা গেছ নিৰ্গতৰ বিষয়ে প্ৰশাসনক অৱগত কৰা হয় যদিও উপস্থিত হোৱা নাই এ জি চি এলৰ বিষয়ববীয়া। নলবাৰী চহৰৰ মাজবজীয়াৰ 15 ৱাৰ্ডৰ লক্ষীপুৰ টুক চুবুৰীৰ দেৱেন বৰ্মনৰ ঘৰত চুৰিকাণ্ড। ঘৰত কোনো নথকাৰ সুযোগ লৈ চোৰে এফালৰ পৰা চলালে চাফাই অভিযান। লুটি নিলে সোণৰ গহনা, পাট মুগাৰ কাপোৰ, নগদ ধন আৰু কাঁহৰ বাচনকে ধৰি আনুমানিক 3 লাখ টকাৰ সামগ্ৰী। বিশ্বনাথ ঘাট বানপুৰ মথাউৰিলৈ অশনি সংকেত। ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ লগে লগেই চতিয়া, বিশ্বনাথ ঘাট, জামুগুৰিহাট আদি অঞ্চলৰ একমাত্ৰ ৰক্ষা কবচ মথাউৰিটোলৈ এতিয়া ভাবুকি নামি আহিছে, ফলত চিন্তিত হৈ পৰিছে নৈপৰীয়া অঞ্চলটোৰ ৰাইজ। ব্ৰহ্মপুত্ৰৰ পিছত এইবাৰ শিৱসাগৰত দিখৌ নদীৰ কালৰূপ। দিখৌৰ বাঢ়নী পানীত ভাটিবন গাঁও, পৰলীয়া ঘাট, চলি গাঁওসহ বহু অঞ্চল প্লাৱিত হৈছে। ইপিনে NDRFৰ সৈতে বানাক্ৰান্তক উদ্ধাৰ কৰিবলৈ অভিযানত নামিছে বিধায়ক অখিল গগৈ। বানৰ কবলত পৰিছে তিনিচুকীয়া জিলাৰ বিস্তীৰ্ণ অঞ্চল। জিলাখনত বান পৰিস্থিতিৰ বুজ ল'লে মন্ত্ৰী ৰঞ্জিত দাসে গুইজান, গটং, খামতি, গোৱালি, বিন্ধাকটা, বালিজান আদি অঞ্চলত পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে। ইপিনে মন্ত্ৰীগৰাকীক সংগ দিয়ে মন্ত্ৰী সঞ্জয় কিষাণ আৰু বিধায়ক পুনাকণ বৰুৱাই। মাৰ্ঘেৰিটা বুঢ়ীদিহিং নৈৰ সংহাৰী ৰূপ। সমষ্টিটোৰ বহুকেইখন গাঁৱত গৰাখহনীয়াৰ সমান্তৰালকৈ পানীৰ তলত ডুব গৈছে সম্পূৰ্ণ ঘৰ বাৰীৰ লগতে কৃষিভূমি। বানপীড়িতক সহায় কৰিবলৈ প্ৰশাসনক আহ্বান গাঁওবাসী। বানৰ কবলত কলাইগাঁৱৰ ঐতিহাসিক ঠাকুৰবাৰী থান। নিৰ্বাচনৰ সময়ত আশিস বিচাৰি এই মন্দিৰ ভাগলৈ ফুট গৈছে জনপ্ৰতিনিধিয়ে, কিন্তু চৰকাৰৰ কোনো অভিলাষী আঁচনিয়ে আজি পৰ্যন্ত ঢুকি নাপালে থানখনক। ভূটানৰ পৰা নামি অহা নোৱা নৈৰ বাঢ়নী পানীয়ে বুৰালে কলাইগাঁওকে ধৰি বহুকেইখন গাঁও। মাজুলীত ঢেকীয়াপতীয়া বাঘৰ মুক্ত বিচৰণ। বানপানীয়ে তাণ্ডৱ চলোৱাৰ উপৰিও এইবাৰ ততয়া উচ্চ বুনিয়াদী বিদ্যালয়ৰ সমীপত প্ৰকাণ্ড বাঘ ঘূৰি ফুৰা দেখি ৰাইজ আতংকিত হৈ পৰিছে। মৰিগাঁও জিলাৰ লাহৰিঘাটৰ ভূৰ গাঁৱৰ শিৱবাৰী মথাউৰিত ব্ৰহ্মপুত্ৰৰ খহনীয়া। ব্ৰহ্মপুত্ৰৰ খহনীয়াই ভাবুকি কঢ়িয়াই আনিছে বৃহত্তৰ ভূৰা গাঁওবাসী। ৰাইজৰ একমাত্ৰ ৰক্ষা কবচ মথাউৰিটোলৈ। জলসম্পদ বিভাগৰ কামৰ ওপৰত আশ্বস্ত নহয় স্থানীয় ৰাইজ। তেজপুৰৰ 2টাকৈ স্থানত উদ্ধাৰ হৈছে পহু। দেৱীসিংঘাট আৰু কলিবাৰীত উদ্ধাৰ হৈছে পহু দুটা। পানীত উটি অহা পহু দুটা স্থানীয় লোকে উদ্ধাৰ কৰি বন বিভাগক চমজাই দিয়ে। দুপৰীয়াটো বুঢ়াচাপৰিত বাঢ়নী পানীত পৰি এজনৰ মৃত্যু হৈছে আৰু সোমবাৰে পাচলি বিক্ৰীৰ বাবে তেজপুৰলৈ যোৱাৰ পথত বাঢ়নী পানীত পৰি সন্ধানহীন হৈ পৰিছিল সিং বাহাদুৰ ছেত্ৰী। ইপিনে মঙলবাৰে পানীত উপঙি থকা অৱস্থাত সিং বাহাদুৰ ছেত্ৰীক উদ্ধাৰ কৰিছে ৰাইজে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এক্স হেণ্ডেলত টুইট কৰাৰ পিছতে তৎপৰ হৈছে হাতগাঁও আৰক্ষী। ভূমাফিয়াৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীয়ে ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশৰ পাছত 2 ঘণ্টাৰ ভিতৰতে হাতগাঁও আৰক্ষীয়ে বেদখল কৰা ভূমাফিয়াৰ পৰা মাটি উলিয়াই আনি গতাই দিলে ভুক্তভোগী পৰিয়ালক।
হাতগড় গীতা ভৰালী নামৰ মহিলা গৰাকীৰ একঠা পাঁচ লেচা ভূমি বলপূৰ্বকভাৱে বেদখল কৰিছিল ভূমাফিয়া প্ৰজ্ঞান ৰংপি আৰু ৰাহুল ৰংপিয়ে। এজাহাৰ দিয়াৰ পাছতো হাতগড় আৰক্ষী কোনো ব্যৱস্থা গ্ৰহণ নকৰাত এক চেণ্ডেলত অভিযোগ দিয়ে মুখ্যমন্ত্ৰী, যাৰ ফলত হাতগড় আৰক্ষীক এক চেণ্ডেলত ঘটনাৰ তদন্ত কৰাৰ নিৰ্দেশ দিয়া হয়। গহপুৰত অধিক জটিল হৈ পৰিছে বান পৰিস্থিতি। আহাৰমহীয়া বানত আবদ্ধ গৰ্ভৱতী মহিলা, গৰ্ভৱতী মহিলাক উদ্ধাৰ কৰি অনাৰ দৃশ্য নিউজ এইটিনৰ কেমেৰাত বন্দী হৈছে। অপৰিৱৰ্তিত দেৰগাঁৱৰ বানৰ বিভীষিকা, ক্ৰমান্বয়ে বৃদ্ধি পাইছে বানৰ প্ৰকোপ, বানপীড়িত লোকৰ মাজত হাহাকাৰ অৱস্থা। বছৰটোৰ প্ৰথমটো বানত জলমগ্ন দেৰগাঁও নদীৰ দাঁতি কাষৰীয়া বৃহৎ অঞ্চল, বানত বুৰ গৈছে ঘৰ বাৰী, শিক্ষা প্ৰতিষ্ঠান, 40খনৰো অধিক গাঁও বানৰ কবলত। অৰিমগঞ্জৰ 309 তাৰা কিশোৰ নিম্ন প্ৰাথমিক বিদ্যালয়ত অপ্ৰীতিকৰ পৰিস্থিতি, ৰান্ধনি আৰু পৰিচালন সভাপতিৰ মাজত দুৰ্বাদল কাজিয়া, যাৰ ফলত ক্ষুব্ধ অভিভাৱকে বয়কট কৰিলে বিদ্যালয়, মধ্যাহ্ন ভোজন শ্ৰেণীকোঠা বৰ্জন কৰিলে শিক্ষাৰ্থীয়ে। যিকোনো মুহূৰ্তত যাতায়াত বন্ধ হৈ পৰিব পাৰে কলিয়াবৰৰ কুঠুৰী ৰাষ্ট্ৰ ঘাইপথেৰে, ব্যাহত হৈ পৰিব পাৰে উজনি নামনিৰ যাতায়াত, ভয়ংকৰ খহনীয়ে খহাই লৈ যোৱাৰ আশংকাই দেখা দিছে কুঠুৰী দলং সংযোগী ৰাষ্ট্ৰ ঘাইপথছোৱা। ভূটানৰ পৰা নামি অহা নোৱানৰ বাঢ়নি পানীয়ে মঙলদৈ ভুটিয়াচাং পথৰ ওপৰে বাগৰাৰ পিছত মঙলদৈ ন ন অঞ্চল প্লাৱিত হৈছে। মঙলদৈ গাৰু বান্ধা বৃহত্তৰ অঞ্চল বানত প্লাৱিত হৈছে, বহু পৰিয়ালৰ ঘৰৰ ভিতৰত পানী সোমাইছে। দুখনৰ পানীয়ে এতিয়া প্লাৱিত কৰি তুলিছে শিৱসাগৰ জিলাৰ নাজিৰাৰ লগতে হাঁহচৰাৰ বিস্তীৰ্ণ এলেকা। নিশাটোৰ ভিতৰতে শিৱসাগৰৰ হাঁহচৰাৰ চেৰেকাপাৰ, সিংহদুৱাৰ, কুজিবালি, শুকতিয়ালি, হাৰিপৰা আলি, কছাৰী গাঁও, সোনপুৰা বানৰ কবলত পৰিছে। চতিয়াৰ ইটাখোলাতে গোপন সূত্ৰৰ ভিত্তিত অভিযান চলাই ইটাখোলা আৰক্ষীয়ে ড্ৰাগছ সহ আটক কৰে দুই সৰবৰাহকাৰী। আটক কৰা সৰবৰাহকাৰী দুটাৰ নাম হৈছে মিৰাজুল আৰু ৰফিকুল ইছলাম। জব্দ কৰা হৈছে তিনিটা বাচনৰ চাবোনৰ কেছত ভৰাই অনা 34 গ্ৰাম ড্ৰাগছ। বানেচিঙা জুগুনিধাৰী চিগা অংশ পৰিদৰ্শন কৰিবলৈ উপস্থিত হ'ল বিধায়ক ভুৱন গাম। বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰি কটকত গাফিলতি কৰা জলসম্পদ বিভাগৰ কৰ্মচাৰীৰ বিৰুদ্ধে মন্ত্ৰী পীযুষ হাজৰিকাক অভিযোগ দিয়াৰ কথা ক'লে বিধায়কগৰাকীয়ে। মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতে বাক্সাৰ মানস ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া ফাতেমাবাদ চাহ বাগিচা পৰিদৰ্শন, চাহ বাগিচাসমূহৰ ডেপুটি লেবাৰ কমিশ্যনাৰ, সহকাৰী পি এফ কমিশ্যনাৰ, সহকাৰী গ্ৰেজুৱেটি অফিচাৰসহ এটা সজাতি দলৰ। গোৱালপাৰা সদৰ থানাত তিনিটা নতুন ফৌজদাৰী আইনৰ ওপৰত সজাগতা সভা আয়োজন কৰা হয়। জিলা আৰক্ষী অধীক্ষক নবনীত মহন্তৰ অংশগ্ৰহণ। গোৱালপাৰা সদৰ থানাত অনুষ্ঠিত সজাগতা সভাত তিনিটা নতুন ফৌজদাৰী আইন বলবৎ হোৱা বুলি উল্লেখ কৰে আৰক্ষী অধীক্ষকগৰাকীয়ে। দেশত বলবৎ হোৱা 3খনকৈ আইন সন্দৰ্ভত কোকৰাঝাৰ থানা চৌহদতো সজাগতা সভা আয়োজন কৰা হয়। নতুন আইনৰ জৰিয়তে ভুক্তভোগীসকলক প্ৰকৃত ন্যায় দিবলৈ চৰকাৰে চলোৱা পদক্ষেপক ৰাইজৰ আগত অৱগত কৰিলে জিলা আৰক্ষী অধীক্ষকে। বাক্সা শালবাৰী, এলেঙামাৰী, সোণবাৰীত বেকী নদীৰ তীব্ৰ খহনীয়া, প্ৰায় এমাহ ধৰি হৈ থকা প্ৰবল বৰষুণৰ ফলশ্ৰুতিত বিপদসীমাৰ ওপৰে বৈ আছে বেকী নদীৰ জলপৃষ্ঠ। খহনীয়াৰ ফলত জাহ গৈছে নৈপৰীয়া ৰাইজৰ ঘৰবাৰী। কামৰূপ আৰক্ষী আৰু হাজো আৰক্ষীৰ সহযোগত অনুষ্ঠিত হয় এখন আইনী সজাগতা সভা। 1 জুলাইৰ পৰা নতুনকৈ বলবৎ হোৱা 3খনকৈ নতুন ভাৰতীয় আইনৰ বিষয়ে সজাগ কৰোৱাৰ উদ্দেশ্যে হাজো আৰক্ষী থানাত প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় এই বিশেষ সজাগতা সভা। বাক্সাৰ কাহিটামাত জলজীৱন মিছন আঁচনিৰ পৰা ৰাইজে এটুপিও পানী পোৱা নাই। দীৰ্ঘদিনে হাবি জংঘলেৰে আৱৰি আছে পানী যোগান আঁচনি। উপায়হীন হৈ উত্তৰ খাৰিজা বিজনী জলজীৱন মিছন আঁচনিৰ নামত ৰাইজে খাইছে আৰ্চেনিকযুক্ত পানী। জামুগুৰিহাটৰ দক্ষিণাঞ্চলত ভয়াৱহ হৈ উঠিছে বান পৰিস্থিতি। বানে উটুৱাই নিলে 1 নং খলিহামাৰী আৰু 2 নং খলিহামাৰী সংযোগী পথত থকা এটা কালভাৰ্ট। কালভাৰ্টটো উটুৱাই নিয়াত চিগিল পথছোৱাৰ এটা অংশ। মানে কালভাৰ্ট উটুৱাই নিয়াত কেইবাখনো গাঁৱৰ যাতায়াত ব্যৱস্থা বিচ্ছিন্ন হৈ পৰিছে। ব্ৰহ্মপুত্ৰ আৰু ঘিলাধাৰী নদীত বানত অঞ্চলটো ন ন অঞ্চল প্লাৱিত হৈছে, যাৰ বাবে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথন ষ্টীল। এইটো মাইথন ষ্টীল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথন ষ্টীল। মোৰ আজিলৈ কোনো প্লেয়াৰ নাছিলে আৰু যিহেতু ৰিয়ানৰ প্ৰথম এইটো স্থান লাভ কৰিলে আৰু মই ভাবোঁ আহিবলগীয়া দিনবোৰত ৰিয়ানে অতি বহুত দীঘলীয়া ক্ৰিকেট খেলিব আৰু তাৰ বয়সো কম আৰু সুন্দৰ ফৰ্ম তাৰ আছিলে আই পি এলত। সতীৰ্থ ক্ৰিকেটাৰসকলৰ মতে ৰিয়ান পৰাগ হ'ল ভাৰতীয় দলৰ ভৱিষ্যতৰ বিৰাট কোহলি। ৰিয়ানত মানে এক্সট্ৰাঅৰ্ডিনাৰী মানে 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 ইণ্ডিয়া খেলিবৰ কাৰণে যি লাগে চব বস্তু আছে তাৰ তাত। বাছ মই ভগৱানক এইটোৱে কওঁ যে সি চান্স পাওক খেলিবৰ কাৰণে, প্লেইং ইলেভেন পাওঁ আৰু সি যে ফাইটাৰ মানে মানে অকলে মেচ জিকাব পাৰে। আপুনি চবে চাইছে, ওৱান ডে চাইছে, টি টুৱেণ্টি চাইছে আৰু আমাৰ অসম টীমত অকলে লৈ গৈ আছে, এজ এ বেটছমেন অকলে লৈ গৈছে অসম টীমক। মই ক'ব বিচাৰিছোঁ
কমলিগড়ৰ বংপোৱাল আৰু নেঘেৰিটিং সংযোগী মথাউৰি ভাঙি প্লাবিত হল বংপোৱাল দিছৈ ৰিৰি মহুৰাকে ধৰি প্ৰায় দুই শতাধিক গাঁও বানত আক্ৰান্ত হাজাৰ হাজাৰ লোক বানাক্ৰান্ত সহায়ৰ বাবে আশ্ৰয় শিবিৰ স্থাপন কৰা হৈছে গোলাঘাট জিলা প্ৰশাসনৰ ব্যতিক্ৰমী পদক্ষেপ নুমলীগড়ৰ বানাক্ৰান্ত সহায় কৰিবলৈ স্থাপন কৰা হৈছে কেইবাটাও আদৰ্শ বানপীড়িত সাহায্য শিবিৰ আৰু যাৰ জৰিয়তে অশেষ সহায় হৈছে বানাক্ৰান্তসকলক এফালে বানৰ সংহাৰ আৰু আনফালে মথাউৰিৰ ওপৰতে মৃতকৰ দহাকাজ বোকাখাটৰ যুগনীয়া গাঁৱৰ কৰুণ দৃশ্য সমগ্ৰ গাঁওখন বানে বুৰাই পেলোৱাৰ পিছত গাঁওখনৰ ৰুণু হাজৰিকা নামৰ মহিলাগৰাকীৰ আদ্য শ্ৰাদ্ধ পাতিবলগীয়া হল মথাউৰিৰ ওপৰতে তেজপুৰ প্ৰেছ ক্লাবত বৃহত্তৰ শিলসাকুৰ উচ্ছেদিত পৰিয়ালৰ সংবাদমেল শিলসাকুৰ উচ্ছেদিত পৰিয়ালক বিভিন্ন দল সংগঠনে প্ৰতিবাদৰ বাবে পৰিচিত কৰাৰ অভিযোগ আনিছে ভুক্তভোগী পৰিয়ালক দল সংগঠনে পৰিচিত কৰি কংগ্ৰেছমুখী কৰাৰ চেষ্টা কৰিছিল বুলি মন্তব্য কৰে সংবাদমেলত প্ৰকৃতিৰ ওখত মিজোৰাম বিগত এমাহৰ পৰা অব্যাহত প্ৰকৃতিৰ তাণ্ডৱ আইজলৰ জেমা বাউকত ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে জীৱন্তে ঘৰৰ ভিতৰত পোত গল পিতৃ মাতৃ আৰু চাৰি বছৰীয়া সন্তান মৃত অৱস্থাত উদ্ধাৰ হৈছে তিনিওগৰাকী হাজোৰ তাপাবৰীৰ সুমবৰীয়া বজাৰত হঠাতে সোমাই অহা ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীৰ সোঁতে উটুৱাই নিলে বহুকেইখন দোকান কথমপি প্ৰাণ ৰক্ষা কেইবাগৰাকীও লোকৰ অঞ্চলজুৰি আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে মাজুলীৰ বান বিভীষিকা বান বাঢ়নি পানীৰ কোবাল সোঁতত চিগিল মথাউৰি বাঢ়নি পানীত উটি গল মথাউৰিৰ যুগুনি ধাৰীৰ এটা অংশ মথাউৰি ভগাৰ ফলত বিস্তীৰ্ণ অঞ্চল বানৰ কবলত পৰিছে প্লাবিত ঐতিহাসিক আউনীআটি সত্ৰ মাজুলীৰ ভগা মথাউৰি পৰিদৰ্শন কৰি উদ্বিগ্ন মাজুলীৰ আউনীআটি সত্ৰৰ সত্ৰাধিকাৰ ডঃ পীতাম্বৰ দেৱগোস্বামী বানে চিঙা যুগুনি ধাৰী মথাউৰি পৰিদৰ্শন কৰি ক্ষতিগ্ৰস্ত লোকক অন্ন বস্ত্ৰ দান কৰিলে সত্ৰাধিকাৰ ডঃ পীতাম্বৰ দেৱগোস্বামীয়ে খোৱাঙৰ সমীপৰ তথা বৰবৰুৱা উন্নয়ন খণ্ডৰ অন্তৰ্গত উজনি নামনি সংযোগী 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ গেমন দলঙলৈ ভাবুকি নামি আহিছে খহি পৰিছে বুঢ়ীদিহিং নদীৰ দলঙৰ পাৰ নেৰানেপেৰা বৰষুণৰ ফলত আৰু বুঢ়ীদিহিং নদীৰ পানী উফন্দি অহাৰ ফলত খহি পৰিছে দলঙৰ পাৰ বছৰৰ তৃতীয়টো বানৰ কবলত হোজাই ৰাজচক্ৰৰ অন্তৰ্গত কেইবাখনো গাঁও কপিলে বাঢ়নি পানীয়ে বুৰাইছে বহু গাঁও ইয়াৰ মাজতে কপিলে বাঢ়নি পানীয়ে উটুৱাই লৈ যায় ৱাৰী গেডিং আৰু নেপালী খুটি সংযোগী প্ৰকৃত অংশ হোজাইত বানত বুৰ গল কুমাৰাকটা সংৰক্ষিত বনাঞ্চল বনাঞ্চল এৰি পথত অৱস্থান কৰিছে বন্যহস্তীয়ে পানীত বুৰ গৈছে হোজাই আৰু পশ্চিম কাৰ্বি আংলং সংযোগী পথ পানীৰ কবলত পৰিছে কুমাৰাকটা থেপেলাগুৰি জাতিউৰা নভঙা কেন্দ্ৰগুৰি ৱাৰী গিডিং আদি অঞ্চল হাতী মানুহৰ সংঘাতে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত ভয়ংকৰ ৰূপ লৈছে গোৱালপাৰা জিলাখনতো দীৰ্ঘদিনৰ পৰাই বন্যহস্তী আৰু মানুহৰ সংঘাতে তীব্ৰ ৰূপ ধাৰণ কৰিছে হাতীয়ে যদি কেতিয়াবা মানুহ মাৰিছে কেতিয়াবা ঘৰ ভাঙিছে নগাঁৱলৈ পুনৰ অশনি সংকেত নামি আহিছে এবাৰ খুলি দিয়া হৈছে কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ গেট নেৰানেপেৰা বৰষুণৰ বাবে খুলি দিয়া হৈছে খান্দং বান্ধৰ গেট নিশাৰ ভিতৰত জলপৃষ্ঠ বৃদ্ধি হোৱাৰ আশংকা প্ৰকাশ কৰিছে কপিলি নদীৰ ওচৰ পাজৰৰ ৰাইজেও কপিলিপৰীয়া ৰাইজক সজাগ আৰু সাৱধান হ'বলৈ ইতিমধ্যে মাইকযোগে প্ৰশাসনে আহ্বান জনাইছে ধুবুৰীৰ ব্ৰহ্মপুত্ৰ নৈত ডাঙৰ অঘটনৰ পৰা ৰক্ষা যাত্ৰীবাহী ফেৰী প্ৰায় দুঘণ্টা ধৰি নদীৰ মাজত আৱদ্ধ হৈ থাকিল এমভি লিংগিৰি আছাম 2506 নামৰ ফেৰীখন প্ৰায় 300 যাত্ৰী আছিল ফেৰীখনত স্থানীয় নাৱেৰে উদ্ধাৰ কৰা হয় প্ৰায় 150গৰাকী যাত্ৰী বিগত ছদিন ধৰি কৃত্ৰিম বানৰ কবলত পৰিছে ডিব্ৰুগড় চহৰ বিগত কেইবাদিনো ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলত হোৱা কৃত্ৰিম বানে ভয়ংকৰ ৰূপ লৈছে কৃত্ৰিম বানত ডিব্ৰুগড় চহৰৰ নন অঞ্চল প্লাবিত হৈছে কেইবাদিনো ধৰি বিচ্ছিন্ন হৈ আছে বিদ্যুৎ সংযোগ বিগত ছদিনে বন্ধ ৰাখিবলগীয়া হৈছে ডিব্ৰুগড় চহৰৰ কেইবাখনো দোকান বহু চৰকাৰী কাৰ্যালয়ত পানী সোমোৱাৰ ফলত বন্ধ হৈ আছে কাৰ্যালয় আনকি ডিব্ৰুগড় পৌৰসভাৰ কাৰ্যালয়তো সোমাইছে পানী নিজ গৃহত জলবন্দী হৈ থকা বহু পৰিয়ালৰ তীব্ৰ খাদ্য আৰু খোৱা পানীৰ সংকটৰ সন্মুখীন হৈছে পানীত বুৰ গৈছে ডিব্ৰুগড় আৰক্ষী চাউনী অত্যাধিক পানীৰ বাবে বহু ঠাইত পথ বন্ধ হৈ থকাত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে খলিহামাৰী নালিয়াপুল মিলন নগৰ গান্ধীনগৰ বৈৰাগী মঠ পদুম নগৰ চিৰিং চাপৰি ইত্যাদি ঠাইত কৃত্ৰিম বানৰ অধিক প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে মাজ আকাশতে বিমানত প্ৰচণ্ড জোকাৰণি মাজ আকাশতে বিমানত হোৱা প্ৰচণ্ড জোকাৰণিত আহত হৈছে প্ৰায় 40গৰাকীকৈ যাত্ৰী বিমানৰ জোকাৰণিত যাত্ৰী গৈ সোমালগৈ আসনৰ ওপৰত থকা বয় বস্তুৰ কেবিনত
এয়ার ইউরোপার বিমানখন স্পেইনের উরুগুয়েলে যাত্রা করে আছিল, কিন্তু মাজ আকাশতে হওয়া প্রচন্ড জোকারণির বাবে বিমানখন ব্রাজিললে ডাইভার্ট করবলে বাধ্য হয়। বিমানখনে জরুরীকালীনভাবে ব্রাজিলর নাটাল আন্তঃরাষ্ট্রীয় বিমানবন্দরত অবতরণ করে। মাজ আকাশত হওয়া বিমানের জোকারণি প্রায় 40 জন লোকর আহত হওয়ার লগতে 30 জনক বিমানবন্দরতে চিকিৎসা করার বিপরীতে 10 জনক চিকিৎসালয়ত ভর্তি করবলগিয়া এটা পরিস্থিতির সৃষ্টি হয়। ইয়ার 7 জনের অবস্থা সংকটজনক। অবশ্যই মাজ আকাশত হওয়া এই অস্বাভাবিক জোকারণির কারণ এয়ার ইউরোপাই এতিয়ালৈকে প্রকাশ নাই করা। দিল্লী উচ্চ ন্যায়ালয়ত আজি কেজরিওয়ালের আবেদনের শুনানি। সিবিআই গ্রেপ্তার রিমান্ডর সিদ্ধান্ত প্রত্যাহ্বান জানাই সোমবারে দাখিল করেছিল আবেদন। ন্যায়াধীশ নীনা বংশাল কৃষ্ণর নেতৃত্বাধীন বিচারপীঠত হব শুনানি। বিচার আদালতের 26 জনের আদেশকো প্রত্যাহ্বান কেজরিওয়ালের, যার অধীনত 3 দিনের সিবিআই রিমান্ডত প্রেরণ করা হয়েছিল মুখ্যমন্ত্রীগুলো। পুরা নীতি কেলেঙ্কারিত 21 মার্চত আম আদমি পার্টির নেতাগুলো গ্রেপ্তার করেছিল ইডি। ঠিকাজুলি থানার ওসিক বদলি করা হয়েছে। ঠিকাজুলি আরক্ষী থানার বিষয়া রাজা সরকারক সিআইডি মুখ্য কার্যালয়ে বদলি করা হল। অঞ্চলত শেহতীয়াক নারীজনিত অপরাধ বৃদ্ধির পাছতে বদলি করা হল ওসিগী। ঢেকিয়াজুলিত মোতায়েন করা হয়েছে মহিলা কমান্ডো বেটেলিয়নের দুটাকৈ দল। মোতায়েন করা হয়েছে আরক্ষী বেটেলিয়নের দুটা দল। ঢেকিয়াজুলিত উপস্থিত হয়ে পরিস্থিতির বুঝ ললে আইন শৃঙ্খলার আইজিপি পি কে ভূঁইয়ায়। উত্তর সংমণ্ডলের ডিআইজি বি জি কুলিগ্রামেও পরিস্থিতির বুঝ লয়। দুইকে সংগ দিয়ে আরক্ষী অধীক্ষক বরুণ পুরকায়স্থ। আজির বরমগৈত নৃশংস হত্যার ঘটনা। অর্ডার করা দরজা বেড়া সময়মতে নোপার ব্যবসায়ী পবন আলীর সঙ্গে হওয়া তর্কাতর্কির গ্রাহক সিরাজুল্লাহ আলীক মরিয়ায় মরিয়া হত্যা করা হয়েছে। 3 পুত্রে মিলি পবন আলিয়ে মরিয়ায় মরিয়া হত্যা করলে সিরাজুল্লাহ আলী নামের লোকজনক। হোজাইত নারী সরবরাহকারী চক্রের বিরুদ্ধে হোজাই আরক্ষীর অভিযান। হোজাইর আহমেদনগরত আরক্ষী চলোয়া এক অভিযানত বিদেশলৈ নারী সরবরাহ করা চক্রের সদস্য জাকির হুসেনক গ্রেপ্তার করা হয়। ধৃততর জব্দ করা হয়েছে 3খন নকল পাসপোর্ট, বহু ভোটার কার্ড, ব্যাঙ্ক পাসবুক, জন্ম প্রমাণপত্র, আধার কার্ড আর পান কার্ড। নারী সরবরাহকারী চক্রটে বিভিন্ন প্রান্তর যুবতী মহিলাসলক প্রেরণ করেছিল ওমানলে। ধৃত জাকির হুসেনে এতালেক 4গী মহিলা প্রেরণ করার কথা স্বীকারও করেছে। চক্রটোর বাকি সদস্যর নির্দেশত বিদেশলে প্রেরণ করা মহিলাসলক গুয়াহী বিমানবন্দর অথবা রেল স্টেশনলে নিয়া কামও করেছিল জাকির। নারী সরবরাহকারী জাকিরর উপরও আরক্ষী মোরাজারের আরিফ আর দবকার নজমুল নামের সরবরাহকারীক গ্রেপ্তার করেছে। হোজাই জেলার পৃথক স্থানের আরক্ষী এতালেক 3জনক গ্রেপ্তার করে ঘটনার তদন্ত অব্যাহত রাখিছে। কিয়কর রাধাকৃষ্ণ মন্দিরের চুরিকাণ্ড। মন্দিরের তলা ভাঙি ভগবান শ্রীকৃষ্ণর মূর্তির হাতের রূপর বাহি লল চুরে, দান পাত্র ভাঙি চুরে লল নগদ ধনও। আরক্ষী থানার অভিযোগ দাখিল করে মন্দির কর্তৃপক্ষ। শিবসাগর ভাড়াঘর মালিকক আক্রমণ করে আরক্ষী কনস্টেবলে। নৃপেন বরদলৈ নামের কনস্টেবল গৰাকীৰ বিৰুদ্ধে মারপিটের অভিযোগ আনা হয়েছে। ভাড়াঘর মালিক অতুল চেতিয়া তেওঁৰ পত্নী আর ভতিজাকক মারপিট করার অভিযোগ। ঘটনা সন্দর্ভত শিবসাগর সদর থানাত ভুক্তভোগী এজাহার দাখিল করেছে। সোমবারের ঢেকিয়াজুলি দিনে নিশায় টহল দিব বৃহৎ বেটেলিয়নের বাহিনী, উপস্থিত হয়েছে মহিলা কমান্ডো বাহিনীও। অর্থাৎ কালিরে পৰা তাত নিয়মিতভাবে টহল দিয়ে আছে। ধারাবাহিক নারী নির্যাতনের দরে অপরাধ সংঘটিত হয়ে থাকার পিছতে আরক্ষী প্রশাসনে এই পদক্ষেপ গ্রহণ করে। উল্লেখযোগ্য যে দেওবারে ঢেকিয়াজুলিত আইজিপি পি কে ভূঁইয়া উপস্থিত হওয়ার পিছতে সোমবারে ঢেকিয়াজুলি চহরত এনেদরে টহল আরম্ভ করেছে। আজি হয়েছে দ্বিতীয়টো দিন। গুৱাহাটী বিশ্ববিদ্যালয়ত প্রতিবাদ, উত্তাল প্রতিবাদ, ধনের বিনিময়ত নম্বর বড়াক লৈ গুৱাহাটী বিশ্ববিদ্যালয় আসু গোট, বিশ্ববিদ্যালয় আইন মহাবিদ্যালয় আসু গোটর উদ্যোগত প্রতিবাদ সাব্যস্ত। বিশ্ববিদ্যালয় গেটর সম্মুখত প্রতিবাদ সাব্যস্ত করে খোজ কাঢ়ি আহি তলা ওলমালে প্রশাসনীয় ভবনের সম্মুখের গেটত। আর পরবর্তী সময় সঙ্গে আলোচনা করার অন্তত সেই প্রতিবাদ উঠাই লওয়া হয়। মহানগরীর লখরাস্থিত 108 মুখ্য কার্যালয়ের সম্মুখত মৃত্যুঞ্জয় কর্মচারী সংস্থার প্রতিবাদ। 108 চলি থাকা বিভিন্ন অনিয়মের বিরুদ্ধে প্রতিবাদ সাব্যস্ত করে কর্মচারী সকলে। শীঘ্রে সমস্যা সমূহ সমাধান নকরিলে আর তীব্র আন্দোলনের হুঙ্কার দিয়ে। গুৱাহাটী বিশ্ববিদ্যালয়ত সংঘটিত মার্কশ্বীট কেলেঙ্কারি সম্পর্কত প্রতিক্রিয়া মন্ত্রী রঞ্জিত কুমার দাসর। উচ্চ আর উচ্চতর মাধ্যমিক চূড়ান্ত পরীক্ষাত উত্তীর্ণ হওয়া কৃতি ছাত্র ছাত্রী সম্বর্ধনা অনুষ্ঠানত সরভোগত উপস্থিত হয়ে গুৱাহাটী বিশ্ববিদ্যালয়ত ধনের বিনিময়ত নম্বর বৃদ্ধি সন্দর্ভত কেবাটাও গুরুত্বপূর্ণ মন্তব্য করে মন্ত্রীগুলো। কার্বি আংলঙর ডিফু জেলাখনের বান পরিস্থিতিক লৈ এক পর্যালোচনা বৈঠক অনুষ্ঠিত হয়। দেওবারে অনুষ্ঠিত এই বৈঠকত অংশগ্রহণ করে জনসম্পদ মন্ত্রী কিজুস হাজরিকায়। পশ্চিম কার্বি আংলঙত বানমুক্ত করবলে চলিত বর্ষতে কপিলী নদীত আর 15 কিলোমিটার মথাউরি নির্মাণ করা হব বলে কলে মন্ত্রী কিজুস হাজরিকায়।
মাজুলী নদীৰ পথৰ নিৰ্মাণৰ অন্তত পশ্চিম কাৰ্বি আংলঙৰ বৰপানী নদীৰ মথাউৰি নিৰ্মাণ কৰিব জলসম্পদ বিভাগে ইতিমধ্যে দুয়োখন জিলাতে জিঅ' বেগ পাৰ্কোপাইনৰ যোগান ধৰা হৈছে দক্ষিণ কামৰূপৰ ফুনতলীৰ মাহতলী বজাৰত উচ্ছেদ অভিযান জিলা প্ৰশাসনৰ ফুনতলী বজাৰত মূল পথৰ দুয়োকাষে অবৈধভাৱে স্থাপন কৰা দোকানসমূহ উচ্ছেদ চলোৱা হয় পথৰ দুয়োকাষে দোকানসমূহৰ বাবে ব্যাপক যানজঁটৰ সৃষ্টি হৈছিল স্থানীয় ৰাইজৰ অভিযোগত জিলা প্ৰশাসনে চলালে উচ্ছেদ অভিযান চন্দ্ৰপুৰ নাৰেঙ্গীত ই ৰিক্সাৰ বিৰুদ্ধে মেজিক চালকসকলে প্ৰতিবাদ সাব্যস্ত কৰে নাৰেঙ্গী চন্দ্ৰপুৰ মৰিগাঁও সংযোগী ৰাজ্যিক ঘাইপথত নীতি বৰ্হিভূতভাৱে চলাচল কৰা ই ৰিক্সাসমূহৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা হয় ৰাষ্ট্ৰীয় ঘাইপথত অনিৰ্দিষ্ট সময়লৈ বন্ধ কৰা হয় মেজিকসমূহৰ চলাচল লখপুৰ বৰিগাঁৱৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা গেছ টেংকাৰ আৰু বলেৰো পিকআপ ভানৰ মাজত মুখামুখি সংঘৰ্ষ ভুল দিশেৰে গেছ টেংকাৰৰ বাহনখন অহাৰ বাবে দুৰ্ঘটনাটো সংঘটিত হয় এই দুৰ্ঘটনাটো থিতাতে নিহত হয় বলেৰো পিকআপ বাহনখনৰ চালক গহপুৰৰ মধ্য চট্টগ্ৰামৰ মূল দলংখন বানে উটুৱাই লৈ গৈছিল কিন্তু দীৰ্ঘদিনৰ পিছতো আজিলৈকে একো ব্যৱস্থা এটা কৰি নিদিলে চৰকাৰ তথা প্ৰশাসনে দীৰ্ঘদিনে স্তব্ধ হৈ আছিল কেইবাখনো গাঁৱৰ ৰাইজৰ যাতায়ত উপায়ন্তৰ হৈ ৰাইজে গাঁঠিৰ ধন খৰচ কৰি নিৰ্মাণ কৰিলে এখন বাহৰ দলং লোক নিৰ্মাণ বিভাগৰ ৰাজপথত পাতিছে মৰণ ফাণ্ড উত্তৰ গুৱাহাটীৰ ব্যস্ততাপূৰ্ণ পথসমূহত নলা খান্দি বিপদ মাতিছে পথচাৰীয়ে শিলসাকুৰ পথৰ নলা খান্দি মাটি দমাই থোৱাত এহাতে ঠেক আৰু পিছল হৈ পৰিছে আনহাতে পথৰ মাজত খন্দা গাঁতে যাতায়াত বিঘ্নিত কৰি তুলিছে অতি শীঘ্ৰে এই আসোৱাহসমূহ দূৰ কৰাৰ দাবী ভুক্তভোগী লোকৰ ঠিকাদাৰ হেমাহীৰ বাবে 3 বছৰে সম্পূৰ্ণ নহ'ল বৰিমুখ থমনা সংযোগী পথটো জিলাৰ বৰিমুখৰ পৰা থমনা সংযোগী পথটো পকীকৰণৰ বাবে 2021 চনতে লোক নিৰ্মাণ বিভাগে আবণ্টন দিছিল কিন্তু পথটোৰ কাম আজিলৈকে সম্পূৰ্ণ নকৰা তেতিয়া ৰাইজে যমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে গোৱালপাৰাৰ 15 নং ৱাৰ্ডৰ উদয়পুৰ পথৰ দুৰৱস্থা বাৰিষা হলে বোকাময় হৈ পৰা এই পথটোৰে অহা যোৱা কৰা লোকসকলে নিজৰ সন্তানক বোকাৰ মাজেৰে বুকুচাত তুলি বিদ্যালয়লৈ পঠিয়াবলগীয়া হয় পথটোৰ মেৰামতিৰ বাবে গোৱালপাৰা আয়ুক্ত আৰু পৌৰসভাৰ পৌৰপতিক কেইবাবাৰো আবেদন দিয়াৰ পাছতো পথটোত আজি পৰ্যন্ত মেৰামতি নকৰাৰ অভিযোগ নুমলীগড় শোধনাগাৰত স্বচ্ছতা প্ৰশিক্ষণৰ শুভাৰম্ভ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ স্বচ্ছতা অভিযান মিছনৰ লগত সংগতি ৰাখি ভাৰত চৰকাৰৰ পেট্ৰলিয়াম মন্ত্ৰালয়ৰ নিৰ্দেশত নুমলীগড় শোধনাগাৰৰ উদ্যোগত স্বচ্ছতা প্ৰশিক্ষণ অভিযানৰ শুভাৰম্ভ কৰা হয় সোমবাৰৰ পৰা 15 জুলাইলৈকে স্বচ্ছতাক লৈ গাঁৱে চহৰে চলাব সজাগতা সভা বিস্তেনালা গাঁও পঞ্চায়তত ভয়ংকৰ দুৰ্নীতি শালিকুচিত নুনা নৈ মথাউৰি সংযোগী পথ নিৰ্মাণৰ নামত ব্যাপক কেলেংকাৰী পথ নিৰ্মাণৰ 3 মাহ নহওঁতে বৰষুণৰ পানী উটুৱাই নিলে পথটো ৰাইজৰ অভিযোগ বিজেপিৰ নেতা তথা ঠিকাদাৰ ভূপেন বড়ো আৰু মণ্টু বড়োৱে পথ নিৰ্মাণৰ নামত চলালে লুণ্ঠন তামোলপুৰত স্বাস্থ্য সেৱাৰ ফুপুলা স্বৰূপ নিৰ্মাণৰ 5 বছৰ পাছতো ৰাইজৰ সেৱাত মুকলি নহয় তামোলপুৰ জিলাৰ ডোঙাৰ গাঁৱত স্থাপন কৰা ডোঙাৰ গাঁও উপস্বাস্থ্য কেন্দ্ৰটো সম্প্ৰতি হাবিবনে আগুৰি ধৰা স্বাস্থ্য কেন্দ্ৰটো ভূত বাংলোলৈ পৰিণত হৈছে যে পৌরসভাত সংঘটিত দুর্নীতিক লৈ খৰব জিলা কংগ্ৰেছ নিবিদা নোহোৱালৈকে পৌরসভাই দৰ্জিচিত অঞ্চলত ডাম্পিং গ্ৰাউণ্ডত জাবৰ একত্ৰিতকৰণৰ নামত সংঘটিত হৈছে দুর্নীতি জাবৰ একত্ৰিতকৰণৰ নামত প্ৰায় 40 লাখ টকাৰ দুর্নীতিৰ বিৰুদ্ধে তদন্তৰ দাবী জিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদক দেৱব্ৰত সাহা অসম মেঘালয় সীমান্তৰ গোৱালপাৰা আৰু উত্তৰ গাৰোপাহাৰ জিলাৰ 2 নম্বৰ বৰঝৰা গাঁৱত বন্য হস্তীৰ উপদ্ৰৱ হাতীৰ আক্ৰমণত 2 লোকে প্ৰাণ হেৰুৱালে মৃত লোক 2 ইলাৱতী ৰাভা আৰু গঞ্জৰ ৰাভা বন্য হস্তীৰ উপদ্ৰৱৰ বাবে উজাগৰে নিশা কটাবলগীয়া হৈছে 2 নম্বৰ বৰঝৰাৰ লগতে কাষৰীয়া গাঁৱৰ ৰাইজে কাজিৰঙা হালধিবাৰী এনিমেল কৰিডৰত লোক নিৰ্মাণ বিভাগৰ নাভূত নাশ্ৰুত কাণ্ড নিৰ্দেশনা অনুসৰি জুনৰ পৰা ছেপ্টেম্বৰ মাহৰ এই সময়ছোৱা ৰাষ্ট্ৰীয় উদ্যানৰ মাজেদি যোৱা ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ বা মেৰামতি কৰিব নোৱাৰে কিন্তু এই নীতি নিৰ্দেশনাক অমান্য কৰি হালধিবাৰী এনিমেল কৰিডৰত লোক নিৰ্মাণ বিভাগে মেৰামতি কৰিলে ঘাইপথটো এবাৰ চতিয়া তলত ৰাষ্ট্ৰীয় ঘাইপথত উফালি পৰিল এডাল প্ৰকাণ্ড গছ 715 নং ৰাষ্ট্ৰীয় ঘাইপথত বাগৰি পৰিল গছজোপা গছ বাগৰি পৰাত ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়ো দিশে আৱদ্ধ হৈ পৰে শ শ বাহন পাছত দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ লোক উপস্থিত হৈ পথটো মুকলি কৰাৰ ব্যৱস্থা গ্ৰহণ কৰে আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ